এতিয়া খুড়ীদেউ বৌহতর ব্যস্ততার অন্ত নাই। কোনোৱে যদি ঢেঁকীৰে পিঠা খুন্দিছে, কোনোৱে আকৌ পিঠাপনা প্রস্তুত করাত ব্যস্ত হৈ পৰিছে। ডেকাসকল যিদৰে মেজি ভেলাঘৰ নির্মাণ করাত ব্যস্ত, ঠিক তেনেকৈ ঘৰৰ গৃহিণীসকলে পাকঘৰত ব্যস্ত পিঠাপনা প্রস্তুত করাত। ভোগালীক আদৰিবলৈ সাজু সমগ্র রাজ্যবাসী। কিন্তু এয়া কোনো গাঁৱৰ দৃশ্য নহয়, এয়া মহানগরী দীঘলীপুখুরীর পাৰত অনুষ্ঠিত হওয়া ভোগালী মেলার দৃশ্যাংশ। দীঘলীপুখুরীর সমীপত বৰ অসমৰ উদ্যোগত বৰ অসম ভোগালী মেলা 2024 আৰু চিৰসেউজ কলাকৃষ্টি কেন্দ্ৰৰ উদ্যোগত আয়োজন কৰা হৈছে ভোগালী মেলা। এইদৰে মেলাত গৃহিণীসকলক পিঠা পনা প্ৰস্তুত কৰা দেখিবলৈ পোৱা গৈছে। অংশগ্রহণ করে কেন লাগিছে? ভালে লাগিছে, বছরি আছো যেহেতু, আজি প্রথম, বেশি মানুহ নাই। রাইজর সহারি কেন? খৰভোগৰ আঠা দৈ, দেৰগাঁৱৰ গুড়, শিৱসাগৰৰ কোমল চাউল, ৰামদিয়াৰ দৈ ক্ৰীম, লগতে সান্দহ, চিৰা মুড়ি, আখৈ লাড়ু, তিল পিঠা, নাৰিকলৰ পিঠা, চুঙা পিঠাকে ধৰি ভোগালীৰ সকলোখিনি জা জলপানেই উপলব্ধ এই ভোগালী মেলাত। মেলাখনত অংশগ্রহণ কৰিছে অসমৰ উজনিৰ পৰা নামনিলৈ বহু বিপণীয়ে। আপুনি যদি মহানগৰত বাস কৰে, যদি আপুনি ভোগালী বিহুৰ বাবে পিঠাপনা প্ৰস্তুত কৰা নাই, তেন্তে চিন্তাৰ কোনো কাৰণ নাই। দীঘলীপুখুৰী পাৰৰ ভোগালী মেলালৈ আহক। এই মেলাতেই পাব ভোগৰ উৎসৱ ভোগালীৰ সকলো প্ৰকাৰৰ জা জলপান। অংকুৰ চেতিয়াৰ ৰিপৰ্ট, গুৱাহাটী, লোকেল 18।